নমস্কাৰ এমএস লাইভৰ দৰ্শকসকলক স্বাগতম জনাই আৰম্ভ কৰিছো সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি 16 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতো সবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটো এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো ৰাজ্যবাসীৰ কাৰণে এটা ডাঙৰ খবৰ এবাৰ গাইপথ মেৰামতি কৰি থকাৰ সময়তে শ্ৰমিকৰ ওপৰৰে চলিছে এখন তীব্ৰ বেগী বাহন আৰু যাৰ ফলত নিহত হৈছে 4 জনকৈ লোক সমান্তৰালভাৱে 8 জন লোক গুৰুতৰভাৱে আহত হৈছে অতিকে করুণ আৰু হোকাবহ দুৰ্ঘটনা সংঘটিত হৈছে এই ঘটনা সংঘটিত হৈছে মধ্যপ্ৰদেশৰ ৰাতলাম জিলাত 4 লেনযুক্ত ঘাইপথৰ সাইডিং মেৰামতি কৰি থকাৰ সময়তে শ্ৰমিকক মহতিয়াই নিছে এখন তীব্ৰ বেগী বাহনে অতিমাত্ৰা গতিত থকাৰ কাৰণে গাড়ীখনৰ চালকৰ নিয়ন্ত্ৰণ বাহিৰলৈ গৈ পুনে পুনে জামনিয়া গাঁৱৰ প্ৰায় 12 জন শ্ৰমিকৰ ওপৰত চলি গৈছে গাড়ীখন শ্ৰমিকসকলৰ উত্তৰ প্ৰদেশৰ আলিগড় জিলাৰ বাসিন্দা বুলি ইতিমধ্যে জানিব পৰা গৈছে 4 শ্ৰমিক তিতাতে নিহত হোৱাৰ উপৰিও আৰক্ষী সূত্ৰই জানিব দিছে আৰু 8 শ্ৰমিক গুৰুতৰভাৱে আহত হৈছে আহত শ্ৰমিক কেইজনক সংকটজনক অৱস্থাত জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বুলি জানিব পৰা গৈছে পৰৱৰ্তী খবৰটো হৈছে বলিউডৰ মিষ্টাৰ পাৰফেকশ্যনিষ্ট আমিৰ খানে বিগত সময়ত তেওঁৰ ছবি লাল সিং সর্দার বাবে প্রচণ্ডভাবে শিরোনাম দখল করেছে মুক্তির পূর্বে এই ছবিখনক লৈ বহু চর্চা হয়েছিল একে সময়তে ছবিখনের অবস্থানক বিশ্বাস করিব পৰা নাই ছবি নির্মাতাসকলে ইফালে আমির খানে নিজের কেরিয়ার সন্দর্ভত এটা ডাঙৰ সিদ্ধান্ত গ্রহণ করেছে আমির খানের এই সিদ্ধান্তক লাল সিং সর্দার শোচনীয় অবস্থার সঙ্গে জড়িত করা হয়েছে শেহতীয়াকৈ অভিনেতা আমির খানে তেওঁৰ সাক্ষাৎকাৰত ঘোষণা কৰিছে যে তেওঁ কিছুদিনৰ কাৰণে অভিনয়ৰ পৰা বিৰতি ল'ব বিচাৰে ইয়াৰ আঁৰৰ কাৰণ তেওঁ নিজৰ ব্যক্তিগত জীৱনকাললৈ কৈছে আমির খানে কয় যে তেওঁ এতিয়া পৰিয়ালৰ সৈতে সময় কটাব বিচাৰে কিন্তু বহু সংবাদ মাধ্যমৰ দাবী অনুসৰি লাল সিং সর্দার দুৰ্বল প্ৰদৰ্শনৰ বাবেই তেওঁ এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে অভিনেতাজনে লগতে কয় মই মোৰ পৰিয়ালৰ সৈতে মোৰ মা আৰু মোৰ সন্তানৰ সৈতে সময় কটাব বিচাৰোঁ মই অনুভৱ কৰোঁ যে মই যোৱা 35 বছৰে কাম কৰি আছোঁ আৰু কেৱল কামত মনোনিৱেশ কৰিছোঁ এয়া মোৰ ওচৰত থকা মানুহবোৰৰ বাবে ই ভাল নহয় অহা 1.5 বছৰলৈকে মই কোনো কাম নকৰোঁ বুলি আমির খানে লগতে মন্তব্য কৰিছে পৰৱৰ্তী আন এটা ডাঙৰ খবৰ হৈছে ইছলাম ধৰ্ম গ্ৰহণ নকৰাৰ বাবে হিন্দু প্ৰেমিকাক পৰিয়ালৰ সন্মুখতে হত্যা কৰিছে এজন মুছলমান প্ৰেমিকে এক গাৰ্নুম শিহৰি উঠা ঘটনা সংঘটিত হৈছে দিল্লীৰ শ্ৰদ্ধাৰ হত্যাকাণ্ডই দেশজুৰি চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়তে লক্ষ্ণৌত সংঘটিত হৈছে আন এক লাভ জেহাদৰ ভয়ংকৰ ঘটনা লক্ষ্ণৌৰ ডুবাগাত ইছলাম ধৰ্ম গ্ৰহণ নকৰাৰ বাবে হিন্দু প্ৰেমিকাক হত্যা কৰিলে এজন মুছলমান প্ৰেমিকে কেৱল ইছলাম ধৰ্ম গ্ৰহণ নকৰাৰ বাবে প্ৰেমিকাক চতুৰ্থ মহলাৰ পৰা পেলাই দিয়ে প্ৰেমিকজনে গুৰুতৰভাৱে আহত যুৱতীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যদিও কিছু সময়ৰ পিছতে মৃত্যু হৈছে যুৱতীগৰাকীৰ উল্লেখযোগ্য যে ঘটনা সংঘটিত কৰাৰ পিছতে পলাতক হৈ আছে অভিযুক্ত ছুফিয়ান নামৰ প্ৰেমিকজন ভুক্তভোগী পৰিয়ালৰ এজাহাৰত হত্যা আৰু বলপূৰ্বক ধৰ্মান্তকৰণৰ গোচৰ ইতিমধ্যে ৰুজু কৰা হৈছে